También que sería bien. स्टार्ट कर दो आप। हाँ, নমস্কাৰ। আজি আকৌ আমি নতুন দিনটোত আহিছো ধ্যান কৰিবৰ কাৰণে, আৰু আমি ভিডিঅ' টো অন কৰিলো। এইকেইদিন আমি কৰি থকা শুনি থকা টপিকটো কণ্টিনিউটিত আমি যাম। আমি যিহেতু এটা টপিকত আছিলো, টপিকটো আছিলে আমাৰ কৰ্মা, কৰ্মফল, কৰ্মবন্ধন, তাৰ ওপৰত আমি কণ্টিনিউটিত আছিলো বন্ধুসকল। আৰু আজি মই আকৌ এটা ষ্টৰি আপোনালোকৰ মাজলৈ আনিছো। কালি যেনেকে মই এজন মেনেজাৰৰ ষ্টৰিটোত আমি শেষ কৰিছিলো নহয়, আৰু আজি এটা মই নতুন ষ্টৰি আনিছো। ধৰক আমাৰ এনেকুৱা কিছুমান মানুহ আছে নহয়, যি আলস্যভাৱে থাকে, কোনো ধৰণৰ কাম বন নকৰে, খেলা ধূলা কৰি থাকে ধৰক, বা ভিডিঅ' গেম খেলে, আজিকালিতো গেমিং খেলে খুব, তাৰপিছতে ধৰক শুই বহি কটাই, খাই বৈ শুৱে, কোনো ধৰণৰ ঘৰুৱা টেনচন নাই, কোনো ধৰণৰ সমস্যা নলয়, খুব সাধাৰণভাৱে জীৱন কটাই খাই শুৱে থাকে। সেই মানুহখিনি দেখি আমি ভাবো নহয় যে ইহঁতে ইমান এনেই থাকে, খাই একো নকৰে, আমি খুব গালি গালাজ পাৰো নহয়। একচুৱেলি সেইখিনি সিহঁতি সেই চলটো এইকাৰণেই চুজ কৰে যে হয়তো সিহঁতে আগৰ জীৱনটোত ভাল তেনেকুৱা ধ্যানৰত ব্যক্তি আছিলে, ভাল মেডিটেশ্যন কৰিছিলে, বা তেনেকুৱা বহুত ভাল কৰ্ম কৰিলে, যিখিনি সিহঁতে কৰ্ম কৰি ভাল কৰ্ম, সঞ্চিত কৰ্মখিনি সিহঁতে লগত লৈ আহিছে। সেইকাৰণে এইটো জীৱনত সিহঁতে আমাৰ দৰে কষ্ট, দুখ, হতাশা বা তেনেকুৱা ধৰণৰ সমস্যাত জৰ্জৰিত হ'বলগীয়া হোৱা নাই, আৰু সেইকাৰণে সিহঁতি আলস্যভাৱে জীৱন কটাব পাৰিছে। আৰু ইয়াতে আমি আমি যদি চাওঁ, ধৰক আমাৰ এটা বেংকত যেনেকে বেলেঞ্চ থাকে ন, বেংক বেলেঞ্চ বুলি কওঁ, বেংকত যেতিয়ালৈকে আমি বহুত কৰ্ম কৰি যদি টকা পইচা ঘটি আমি বহুত বেংকত বেলেঞ্চ ৰাখো, তেতিয়া আমি একো কাম নকৰিলেও কেইবাটাও বছৰ আমি সেই বেলেঞ্চখিনিৰে খাই থাকিব পাৰিম, ভালকে এনজয় কৰিব পাৰিম নহয় লাইফটো। ঠিক তেনেকে এই আলস্যভাৱে থকা মানুহখিনিও আগতেই সেই বেংক বেলেঞ্চৰ দৰে ভাল কাৰ্মাখিনি গোটাই থৈছিলে, সেইকাৰণে এইটো জনমত সিহঁতি ভালকে আছে। কিন্তু যেতিয়া আমাৰ বেংক বেলেঞ্চ শেষ হৈ যায়, খাই খাই এটা সময়ত বেংক বেলেঞ্চটো শেষ হৈ যায়, তেতিয়া আকৌ কি কৰিব লাগে, আকৌ নতুন কৰ্ম কৰি বেংকত আমি টকা ধন গোটাবলগীয়া হ'ব, তেতিয়াহে আকৌ লাইফটো এনজয় কৰিব পাৰিম। গতিকে আমি সেইদৰে আমি যদি আলস্যভাৱে কটোৱা সময়খিনিত যদি আমাৰ সময়খিনি শেষ হৈ যাব, ভাল কৰ্মৰ আগৰ সঞ্চিত কৰ্মখিনি শেষ হৈ যাব, তেতিয়া আকৌ নতুন কৰ্ম কৰিবৰ কাৰণে আমাৰ জীৱনত চাফাৰিংবোৰ আৰম্ভ হ'ব বন্ধুসকল। এনেকুৱা চাফাৰিংবোৰ হয়তো আহিব যে আমাৰ বেংকত যেতিয়া টকা নাথাকে আমাৰ বহুত ধৰণৰ সমস্যা আহে, ঠিক তেনেকে আমাৰ জীৱনত সেই আগৰ ভাল কৰ্ম যেতিয়া শেষ হ'ব, বেয়া কৰ্মৰবোৰ আমিতো জীৱনত গোটাই গৈ থাকিম, সেই চাফাৰিংবোৰ আৰম্ভ হ'ব। আমি সেইখিনি বেলেঞ্চ কৰিবলৈ সেই তেনেকুৱা ব্যক্তিসকলে কি কৰিব লাগিব, আমি ধ্যান কৰিব লাগিব। যদি আমি ধ্যানৰ মাজেদি যাত্ৰাটো, আমাৰ জীৱন যাত্ৰাটো নিম, তেতিয়া আমাৰ সেই কৰ্মখিনি এটা লেভেলত বেলেঞ্চ হৈ যাব, আৰু আমি সৎকৰ্মৰ প্ৰতি আমি যদি মনোনিৱেশ কৰিম, তেতিয়া আমাৰ বহুতখিনি আলস্য জীৱনতো আমাৰ সেই ধ্যানে আমাৰ জীৱনটোৰ জীৱনৰ যিটো উদ্দেশ্য, সেই উদ্দেশ্যটো সিদ্ধ কৰিব। আমি শাস্ত্ৰত পাওঁ যে সৎকৰ্ম কৰি কৰি তুমি পৰিচ্ছন্ন নহবা। এই শব্দবোৰৰ অৰ্থ হ'ল আমি যিকোনো সৎকৰ্ম যেতিয়া কৰোঁ, সৎটো, সৎ মানে সৎ চিন্তা, সৎ ভাৱনা, এইখিনিৰ পৰা কেতিয়াও আমি পৰিচ্ছন্ন হ'ব নালাগে বন্ধুসকল। আমি আৰু কেতিয়াবা কওঁ নহয়, আমাৰ জীৱনত বহুত শত্ৰু আছে, এই শত্ৰু, এই বন্ধু, আমি তেনেকুৱা এটা পৃথক্য বা পাৰ্থক্য আনো নহয়। একচুৱেলি মই কওঁ, এই গোটেই কাহিনীটো জানিলে আপোনালোকে জানিব যে কোনো ধৰণৰ আমাৰ জীৱনত শত্ৰু নাই, প্ৰত্যেকজন জীৱনত থকা আমাৰ শত্ৰু আমাৰ ভাল বন্ধু। কিয়নো সেই শত্ৰুজনে আমাক যেতিয়া ট্ৰাবুল দিয়ে, দুখ দিয়ে, কষ্ট দিয়ে, আমাক নানা ধৰণৰ সমস্যা দিয়ে, বা বিভিন্ন ধৰণৰ ব্লেম দিয়ে, একচুৱেলি আমাৰ কৰ্মটো, যিটো কৰ্ম আগতে আমি তেওঁৰ লগত এটা আছিলে হিচাপ নিকাচ, সেইখিনি আমাৰ এটা কণ্টিনিউটিত আহে বা এটা কমিবলৈ আহে। তেতিয়া আমি সেই শত্ৰুজনক শত্ৰু বুলি যদি আমি জ্ঞান নকৰি বন্ধুৰ দৰে লওঁ, এজন গুড ফ্ৰেণ্ড, ভাল যিজন ইণ্টিমেট আমাৰ ফ্ৰেণ্ডৰ দৰে লম, তেতিয়া আমি বুজিব পাৰিম যে আমি তেওঁ সেই শত্ৰুজনে আমাক দিয়া ধমকিখিনি বা আমাক দিয়া বেয়া পৰিৱেশখিনি একচুৱেলি আমাৰ কৰ্মটো কাটিছেহে। সেইকাৰণে আমি কাকো শত্ৰু, কাকো বন্ধু ভাবিব নালাগে, সকলো সমান। ইয়াত সুখী আৰু দুখী কোনো লেচন নাই চল লেভেলত বন্ধুসকল, কিয়নো ইয়াত সকলোৱে আমি সমান লেভেলত আমি জীৱন নাটকৰ যিটো ভূমিকা নিভাবলৈ আহোঁ, তাত আমি প্ৰত্যেকে নিজৰ নিজৰ চৰিত্ৰ, নিজৰ নিজৰ সময়ত এটা ৰোল নিভাইছো। সেয়ে আমি যিটো ৰূপতে আমি নহওক কিয়, আমি যেনেকুৱা সমস্যাই নহওক, সকলো সমান ধৰণে আমি একচেপ্ট কৰিব লাগে। আমি এই টপিকৰ যোগেদি যিহেতু আমি সহজে আমাৰ মনত থাকিব, হয়তো
topik ini kayak hujan bosan manusia pahuri juga pakai, apalagi kok pahuri juga pakai. Kintu kahani bu, zitonga monot thake, hekane moy kahani akar kuyasu. Eta koru baca asli hihu. Hihu teh hokolnya surkoi bostu kayak hal pahin hoy. Helwa tu edin goi thaku deh rasta, ekon amor bayi dekile rasta kahde thaku am juperpa. Teh kunu nasile malik ghoror, goti keteh eta am surkoi khale. Am parile, am tu porar logel loge. Teh am tu anile, pertama deh teh sukure sela am tu. Suara logo lagi ada yang hati re lati loi, am tu horal le, aru am tu horal bisa kikoi le hati re lol le, aru mukhre khal le, aru am tu mukhor pa goi pet pal le, aru bhal lagi le dar. Kintu allah pisa re, ghoror malik ahi am tu khai dhakute dekhi le, aru teu kedal bor dangor dandal le, pitit kub jure mai le. Teta luar te mar khal le no, aru luar te kub kandi bor hi le, kub jorot mai dile hi gom nupa ke. Asal kotha tu mo ekane gobo bisa isu je, eze ami koru korma tu. তেতিয়া পিঠিখনো এনে মার খালে সাকছন পিঠিখনে দেখিছে উফ মইনো কি ভুল কইলু যে মই মার খালু পিঠিখনে যদি কথা কয় তেনেকে কব মই কিও মার খালু মইতে কো ভুল করা নাই তেতিয়া আপনি সাকছন ভুল কইলে বেলেগে আৰু মার খালে বেলেগে বা হাস্তিটো পালে বেলেগে সকুয়ে প্ৰথম ভুলটো কইলে আৰু সকুৰে পৰা ভুলটো আমি হাতেদি কৰিলু কৰ্মটো আজুই ললু বা আমটো আনিলু আৰু মুখেদি খালু খাই মুখটো নৰাখিলু কিন্তু পেটলে নিলু ঠিক কেনেকে ভুল কইলে বেলেগে অঙ্গয় হাস্তি ললে বেলেগ অঙ্গয় অর্থাৎ জিয়ে দেখিলে কি না খালে আর জিয়ে সিঙিলে কিউ না খালে আর জিয়ে খালে কিউ না রাখিলে আর কি কিন্তু পেটলে গল ঠিক কেনেকে এই যে ব্যক্তিজনে তেও পিঠিত মারিছিলে মরার লগে লাগে কি হল অকমানি লড়াতে সরি অকমানি লড়াতে কান্দিবলৈ ধৰিলে ব্যক্তিজনে মরার লগে কান্দিবলৈ ধৰিলে আৰু কান্দিবলৈ ধৰাৰ লগে লগে কি হৈছে হে লৰা তেতিয়া কথাটো ইয়াতে আমি যদি ভালকে গমি চাও দেখিম যে এই যে কান্দিছিলে প্ৰথমতে আমাৰ ভুলটো কিহেদি কৈছিল আমাৰ সকুৰে কৈছিল সকুৰে চাই আমি ভুলটো যেতিয়া কৰিলোঁ তেতিয়া আমি হাতেৰে কৰ্মটো কৰিলোঁ একচনটো হৈ গল আমাৰ ভবাৰ লগে লগে আৰু সেইটো আমি মুখত খাই পেটলে গল ঠিক তেনেকে আমি সকুৰে কৰা ভুলটোৰ কাৰণে গুটি অংগকেটাই আমি তাত জড়িত হলো আৰু লাষ্টত আমাৰ শৰীৰৰে পিঠিয়ে দুখ পালে গতিকে ভুল কোনোবাই কৰিলে কোনোবাই শাস্তি পোৱা যায় সেয়াই আমাৰ সঞ্চিত কৰ্ম আমি বা জীৱনকালত গোটাই যোৱা প্ৰাৰব্ধ কৰ্মবোৰ আমি যিবোৰ শেষ কৰোঁ আকৌ গোটাই গোটাই গৈ থাকোঁ তেনেকৈ আমি গম নোপোৱাকে সৰু সৰু কথাবোৰ আমি কাহিনী যোগেদি আমি বুজিব পাৰোঁ আৰু এটা মই অকণমানি ষ্টৰি কৈছোঁ এগৰাকী মহিলা আছিলে মহিলাগৰাকীয়ে দিনটো খুব ভাল জব কৰে আৰু জবৰ কাৰণে ৰাতিপুৱাৰ পৰা গধূলিলৈকে তেওঁ বাহিৰত থাকিব লাগে তেওঁ এটা সুন্দৰ বাচ্চা আছে সৰু ল'ৰা আছিলে ল'ৰাটোক দেখভাল কৰিবলৈ তেওঁ কোনো নাছিলে তেওঁ ভাড়া ঘৰত থাকে গতিকে তেওঁ কি কৰে ল'ৰাটোক কেতিয়াবা প্লে হাউচত থৈ যায় কেতিয়াবা তেনেকে কাৰোবাৰ আশ্ৰয়ত থৈ যায় তেতিয়া ল'ৰাটোৱে সদায় মাকক মিছ কৰে খুব সৰু আছিলে তাৰ গা বেয়া আছিলে মাকক মিছ কৰে আৰু এটা সময়ত কি হ'ল মাকে জবৰ কাৰণে বহুত ধৰণৰ দৌৰা দৌৰি কৰিব লাগে দেখি ল'ৰাটোক অনাথ আশ্ৰমত বিক্ৰী কৰি দিলে আৰু তেতিয়া কি হ'ল বন্ধুসকল এই যে মাকে ল'ৰাটোক কোনোদিন সময় নিদিলে আৰু ল'ৰাটোৱে সদায় আত্মাৰ পৰা বিচাৰিছিলে মাকে মোক কেয়াৰ লওক মোক খোৱা বোৱা দিয়ক আনৰ মাকে যেতিয়া কেয়াৰ লয় তাৰ দুখ লাগে আৰু সি জীৱনত নেপালে এটা সময়ত যেতিয়া ল'ৰাটো মৰি গ'ল বা এই মাকজনীও ওপৰলৈ গুচি গ'ল চলটো তেওঁ আখৰিৰ পৰা গুচি গ'ল তেতিয়া সিহঁতে দুইজন যেতিয়া লগ হৈছে তেতিয়া সিহঁতে আলোচনা কৰিছে যে ল'ৰাটোৱে কৈছে যে তুমি মোক জীৱনত এদিনো সময় নিদিলা এদিনো লগ নিদিলা তেতিয়া মাকে বুজি পালে যে মই লগ নিদিয়াৰ কাৰণে ল'ৰাটোৱে বহুত আক্ষেপ থাকি গ'ল তেতিয়া সিহঁতে দুইজনে কাৰণ মানুহে মৃত্যুৰ পিছত চলৰ আকৌ যেতিয়া এগ্ৰিমেণ্ট কৰি আহিব একোটা নিয়ম থাকে সেইখিনি আমি পিছত জানিম আৰু সেই মতেই দুইটা চলে সিদ্ধান্ত কৰিলে যে আমি আগৰ জনমত যে মই মাক চলটো মাক হৈ আহিব আৰু সন্তানটো এটা মানে যিটো হেণ্ডিকেপ বাচ্চা বুলি কয় নহয় হেণ্ডিকেপ হিচাপে আহিব যাতে মাকে কোনো ধৰণৰ জব নকৰিব আৰু কোনো ধৰণৰ কাম কাজ নকৰিব তেওঁ ভাল ঘৰত থাকিব আৰু এই সন্তানটো যিটো তেওঁ বাধাগ্ৰস্ত হৈ আহিব শাৰীৰিকভাৱে তেওঁ সদায় দেখভাল কৰিব মৰম কৰিব যত্ন ল'ব আৰু দুয়ো একেলগে থাকিম বুলি এটা সিদ্ধান্ত ল'লে আৰু সেই কৰ্ম সিদ্ধান্তটোৰ হিচাপে তেওঁলোকে মাক পুতে গৈ আকৌ ইটো জনমত আহিলে গতিকে এনেকে আমাৰ চলবোৰৰ এগ্ৰিমেণ্ট থাকে আৰু যিটো এগ্ৰিমেণ্টৰ কাৰণে আমাৰ সমাজ ব্যৱস্থাত আমি দেখা মানুহবোৰ আমি যিবোৰ ৰুল লিখি আছো ন আমাৰ প্ৰত্যেক ঘৰে ঘৰে ৰাস্তাই পদূলিয়ে প্ৰত্যেকটো একোটা কাৰ্মা লৈ প্ৰত্যেকটো একোটা সিদ্ধান্ত লৈহে আহিছে সেয়ে আমি কাকোৱে আগ্ৰিমেণ্ট কৰিব নালাগে কাকোৱে আমি জাজমেণ্ট কৰিব নালাগে আৰু কাকোৱে আমি কোনো ধৰণৰ কমেণ্ট পাছ কৰিব নালাগে বন্ধুসকল কিয়নো প্ৰত্যেকেই নিজৰ জীৱন নাটকৰ নিজৰ ৰুলটোত নিজৰ ৰুল প্লেটোহে কৰি আছে
সেই কারণে আমার কাকুয়ে পোৱার অধিকার নাই, কেন আমিও একোটা নাটকত, আমি এখন ঘরত আহি এটা চরিত্রত অবতীর্ণ হয়ে আজি নাটকখনত এটা ভূমিকাহে অবতীর্ণ হয়েছো। তাত দুঃখ থাকিব পারে, খুব থাকিব পারে, নানা সমালোচনা, বদনাম, তিরস্কার থাকিব পারে, বা বহুত হেপিনেছ দিনও থাকিব পারে। আর প্রত্যেকটো দিন সুখৰ দিনটো যেনেকে আমি একসেপ্ট করো, ভাল দিনটো যেনেকে আমি গ্রহণ করে ফূর্তি করো, প্রত্যেকটো দিনে প্রত্যেকটো রোলৰ কাৰ্যক এখন নাটকত যেনেকে এজন ভাওৰীয়াই প্রত্যেকটো রোল প্লে বৰ সুন্দৰভাৱে করে, তেতিয়া আমি নাটকজন নাট্যকারজন বা সেই নাটক করা ব্যক্তিজনক খুব ভাল নাটক করেছে বলে কো, তেনেকে আমি নাটকখন করে যাব লাগিব। আপনাদের যদি পরিবেশলে চাই দেখব পগলাবুর বা ভিক্ষারীবুর চাবসন, হিহতে নিজের রোলটো ইমান সুন্দরভাবে প্লে করেছে, কাকু কারোলে ভূক্ষেপ নাই, কাকু নাচায়, কারো প্রতি জাজমেন্ট নাই, কারো প্রতি মত বিচার বিবেচনা একো নাই, সিহঁতে নিজের রোলটো পুৱাৰ পৰা গধূলিলৈকে নিভাই আছে। হয়তো তেওঁ এজন আগৰ জনমত ভাল ৰজা আছিলে, হয়তো ভাল ৰাণী আছিলে, ভাল পৰিবেশৰ সৎ ব্যক্তি আছিলে, কিন্তু তেওঁ এইটো জনমত যে আহি ৰাস্তাই পদূলি আমি দেখা ভিক্ষাৰীজন একদম লেতেৰা পেতেৰা পাগলজন আমি প্ৰাচল্য কৰোঁ বা উপলুঙা কৰোঁ নহয়, কেতিয়াও কৰিব নালাগে, কিয়নো তাহাঁতে এই জাৰ্ণিটোত, এই চল লেভেলটো তাহাঁতে তেনেকে আহিছে, কিয়নো চলৰ কোনো ধৰণৰ সুখ আৰু দুখ নাথাকে আৰু কোনো ধৰণৰ পুরুষ বা মহিলা না থাকে। সেই কারণে হিহতে সোলর লেভেলত আহি একোটা একোটা লেসন শিকিবলে আহে, কারণ জীবনটো হল আমার শিক্ষার এটা এখন এখন স্কুল হয়, আমার জীবনকালের এখন স্কুল, গতিকে প্রত্যেকটো চলে প্রত্যেকটো লেভেলত বেলেগ বেলেগ ধরনের কর্মালয় আহি শিকিবলে আহে, গতিকে এইদরে আমার সোল লেভেলটো গঠন হয় আর সোলর জার্নিটো আমার আরম্ভ হয়, আর এইদরে আমি এই জীবন সার্কলট যেটা সার্কলত আমি বারে বারে আহি আছো, জীবন চক্রত আমি জীবন চাকনিয়াটো ঘুরে আছো, এনেকে আমি বিভিন্ন কার্মা কিছুমান আমি চ্যালেঞ্জ লৈ আহি আছো বন্ধু সকল। সেই কারণে কোনোটো রুলেই আমার বেয়া নহয়, যি রুলতে আমি অবতীর্ণ হোক সেইটোকে হাঁহি মুখে একসেপ্ট করব লাগে, যেনেকুৱা পরিস্থিতিয়ে নহোক, বেমার আজার সমস্যা প্রত্যেকটো একোটা কার্মা হিসাবেহে আমি এই জীবনত এই সিদ্ধান্তটোত উপনীত হয়েছো আর সেই বস্তুটা আমি একসেপ্ট করব পাইছো, সেই কারণে সেইটুক ধন্যবাদ দি আমি একসেপ্ট করব লাগে। আমি যদি কোম ইস বহুত হয়ে গেছে, মই নোৱাৰিছো বা মই সহন করব নোৱাৰিছো, আমি বহুত তর্সা পাও, হতাশ হয়ে যাও, আর তেতিয়া কিছুমান মানুষ কি করে সুইসাইড করে, আর এটু কি করে তাহাতে এটা জীবনের এই দুঃখখানি অকনমান সঞ্চিত কর্মলৈ আহে, সঞ্চিত কর্মলৈ আহি যদি অকনমান দুঃখ পালেই সি সহ্য করব নোৱাৰি, সেইখিনি একসেপ্ট করব নোৱাৰি, সি সুইসাইড করবলগীয়া হয়, তেতিয়াহলে ভাবকচোন গোটেই জীবনকালের জন্ম জন্মান্তর সেই আমি যদি কর্মাবুর সঞ্চিত কর্মাবুর যদি প্রত্যেকটো জীবনের লৈ একেলগে এই জীবনত আহিম, ইমান তেতিয়া আমি ভুগিব লাগিব, এটা দিনও এটা পলো আমি হয়তো জিয়াই থাকিব নোৱাৰিম। সেই আমি এটা জীবনত যে আমি অবতীর্ণ হয়েছো আজি, অলপ কর্মা আগর সঞ্চিত অলপ কর্মালৈ জীবনটো আহিছো, আর সেই কারণে সেই আমার রোলটো যি রোলতে আমি আছো সেই রোলটো আমি সুন্দরভাবে নিভাব লাগে, আর কেতিয়াও কারো প্রতি আমি তেনেকুৱা ধরনের মন্তব্য বা মতামত পাস করব নালাগে, কিয়নো প্রত্যেকের ক্যারেক্টারটোৱে একোটা জীবনকালের নাটকের চরিত্রহে আর এটা ভাল ক্যারেক্টার, সেই কারণে আমি কি করব লাগে আমি সঞ্চিত কর্মবোৰ আমি গম পাওঁ, আমি সেইদৰে আমাৰ কর্মবোৰ বেলেন্স কৰিবলৈ কমাবলৈ আগৰ এপিসোডত মই কম কিদৰে আমি কর্মবোৰ কমাম আৰু কেনেকৈ আমাৰ কর্ম সিদ্ধান্তটোৰ পৰা আমাৰ আত্মাৰ লেভেলটোক মুক্তি দিম, আমি আত্মাটোক বচাব পাৰিম, আৰু আমি এই কৰ্মৰ বস্তুখিনি বেলেন্স কৰি আমি গোটেইখিনি এই জীৱনৰ পৰা আমি পাৰ হ'ব পাৰিম, সেইখিনি মই কণ্টিনিউটি ৰাখিছো বন্ধুসকল। সেয়ে আজি আমি ইমানতেই টপিকটো শেষ কৰিছো, কিয়নো টপিকটো বহুত দীঘল হয়, সেইকাৰণে মই দুটা এপিচিড কৰিম বুলি কওঁতে আজি তিনিটা চাৰিটা হৈ গৈ আছে, আৰু এটা এপিচিডত মই ইয়াক শেষ কৰিবলৈ চাম, কিয়নো এইটো যিহেতু আমাৰ জীৱনকালৰ খুব দৰকাৰী, সেইকাৰণে মই ইয়াক স্টোরি আকারে আপনাদের বুঝাব বিচাৰিছো, যাতে আমি আমার কর্মা সিদ্ধান্ত ধ্যানৰ লগে লগে কিদরে আমি সমাপ্ত করব পাৰো, ধ্যানৰ যোগেদি আমি কিমান লাভালাভ পাব পাৰো, সেইকাৰণে মই গতানুগতিত গৈ আছো। বন্ধুসকল আহক আজি আমি আকৌ ধ্যান জগতত আৰম্ভ কৰিম, সকলে নিজৰ নিজৰ সুখাসনত বহি লওক, সকলে বহিয়ে আছে যেতিয়া সুখাসনত বহি লওক, হাত কোর্স করক, কোনোবা যদি নতুন আছে এনেকে আঙুলি মাজত আঙুলি ফাক করে কোর্স করে খোলাত থাক, যদি আপনাদের মাটিত বিছনাত বহিছে সোফাত বহিছে ভরি দুখন এনেকে কোর্স করে লোক, যদি মানে সোফাত চকিত বহিছে তেতিয়া ভরি দুখন এনেকে কোর্স করে লোক, আর আরামদায়ক ভাবে যত যেনেকে ইমান দিন বহি আছে ঠিক তেনেকে আপনাদের খুব আরাম ভাবে বহক, আর চকু দুটা বন্ধ করে দিয়ক।
এতে আপোনালোকে সুন্দরভাবে উশাহ নিশাহত মনোসংযোগ করক বন্ধুসকল। আমি সদায় কৰি থকা আনাপানাসতি মেডিটেশনত আজি আকৌ আহি পাইছো। আপোনালোকে সকলো চকু মুদক আৰু উশাহত মনোসংযোগ কৰক আৰু মই এইখিনিতে আমাৰ পিতামহ ব্ৰহ্মশ্ৰী পতিজী ছাৰক মই প্ৰণাম কৰিছো, আমাৰ আৰু তেওঁৰ চেতন শক্তিক আমাৰ ধ্যান জগতলৈ আহ্বান কৰিছো, মহাবতাৰ বাবাজীক চেতন শক্তিক আমাৰ ধ্যান জগতলৈ আমাৰ মাজলৈ আহ্বান কৰিছো, ভিজিবল ইনভিজিবল মাষ্টাৰসকলৰ চেতন শক্তিক আমাৰ লগত দূৰ হ'বলৈ আমি আহ্বান কৰিছো, আমাৰ নিজৰ নিজৰ ইষ্ট দেৱতাক আমি আহ্বান কৰিব পাৰোঁ যাক আমি আৰাধনা কৰোঁ, মই এঞ্জেলছবোৰক আহ্বান কৰোঁ, জেচাছক আহ্বান কৰোঁ আৰু এই সময়ত সকলো চেতন শক্তিৰ লগত আমি গ্ৰুপ এনাৰ্জিত সকলোৱে হাতে হাত ধৰি আমাৰ ওপৰত থকা ষ্টেল পিৰামিডৰ তলত বহি আমি সুন্দৰভাৱে আনাপানাসতি মেডিটেশ্যনৰ ধ্যান যাত্ৰাত উশাহ নিশাহৰ লগত শৰীৰ টানকে নাৰাখিব, একদম ৰিলেক্স আৰু লুজ কৰি দিয়ক, কেৱল উশাহ আৰু নিশাহৰ লগত মনোসংযোগ কৰক, আপোনাৰ প্ৰত্যেকটো উশাহৰ লগে লগে ব্ৰহ্মৰ ৰন্ধই দি ইউনিভাৰ্চেলৰ মহান কস্মিক পাৱাৰ এনাৰ্জিবোৰ আপোনাৰ ভিতৰলৈ এতিয়া প্ৰবাহিত হ'বলৈ লৈছে, বন্ধুসকল অনুভৱ কৰক, আপুনি ক্রমান্বয়ে ভাবহীন অবস্থালৈ যাবলৈ, শূন্য স্থিতিলৈ যাবলৈ চেষ্টা কৰক বন্ধুসকল, কিমানবোৰ চিন্তা বিচাৰ পুৰণি ভাবধাৰাবোৰ আপোনাৰ ওচৰলৈ আহিছে সকলোকে দূৰলৈ ঠেলি দিয়ক, সকলোকে দূৰলৈ ঠেলি পঠিয়াওক, কেৱল মনটো ঘূৰাই আনক আপাৰ আপোনাৰ ভিতৰলৈ সোমাই অহা উশাহ আৰু ওলাই যোৱা নিশা হ'ব, উশাহ লওক আৰু এৰক, উশাহ আমাৰ পৰম বন্ধু, আমাৰ পৰম লগৰী, উশাহেই আমাৰ জীৱন কালৰ গুৰু হয়, কিয়নো উশাহতকৈ ডাঙৰ বস্তু আমাৰ জীৱনত আৰু ভাল লগ একোৱেই নাই বন্ধু, ¶¶
কেবল উশাহ আৰু নিশাহৰ লগত এক। আপুনি এক মহৎ আত্মা হয় বন্ধুসকল, আপোনালোকে এক মহৎ উদ্দেশ্য সাধন কৰিবলৈ এই পৃথিৱীত এই জীৱনত আহিছে। সেয়ে আজি আপোনালোকে এই ধ্যান জগতত প্ৰৱেশ কৰিবলৈ এটা মহান সুযোগ পাইছে বন্ধুসকল। আপোনালোকৰ জীৱনৰ একোটা নতুন সিদ্ধান্ত আৰু উদ্দেশ্যত উপনীত হবলৈ এই সময়খিনি প্ৰত্যেকটো উৎসাহক আপুনি এক কৰি লওক, তাত মনোনিৱেশ কৰক বন্ধুসকল। আপুনি ক্ৰমান্বয়ে শূন্য স্থিতিলৈ অৱতীৰ্ণ হবলৈ গৈ আছে বন্ধুসকল। কেৱল নাসাৰণ ধৰি দি সোমাই যোৱা উশাহ নিশাহৰ লগত আপুনি আমি জীৱন কালত কি ৰুলতি নাথাকো বন্ধুসকল, আমাৰ কৰ্ম বন্ধনবোৰ আঁতৰাবলৈ আমাৰ সমাজত প্ৰচলিত, আমাৰ ঘৰ সংসাৰত প্ৰচলিত শ্ৰাদ্ধ পিণ্ড বেজ সকাম নিকাম এই ব্যৱস্থাৰ দ্বাৰাই আমাৰ কেতিয়াও আত্মাৰ মুক্তি আৰু উদ্ধাৰ নহয় বন্ধুসকল। আপুনি যি কৰ্মতে নাথাকক, কেৱল আপুনি বেলেঞ্চ কৰিবলৈ সকলো কাৰ্মা আপুনি কেৱল উশাহ নিশাহত মন দি সদায় ধ্যানৰত হ'ব আৰু এই ধ্যানৰ যোগে আপুনি এটা স্থিতিলৈ অৱতীৰ্ণ হৈ ধ্যানৰ প্ৰত্যেকটো লেভেল আপুনি যেতিয়া পাৰ হ'ব তেতিয়া আপুনি নিজক বিচাৰি পাব, আপোনাৰ জীৱনৰ উদ্দেশ্যবোৰ সিদ্ধ হ'ব, আপোনাৰ জীৱনৰ উদ্দেশ্যৰ কাৰ্মবোৰ শেষ হৈ আহিব, আপোনাৰ আত্মাৰ সন্তুষ্টি আৰু আত্মাৰ মুক্তি লভিবলৈ এক সুন্দৰ সুযোগ আৰু সুবিধা পাব বন্ধুসকল। কেৱল উশাহ আৰু নিশাহৰ লগত মনোসংযোগ কৰক। Thank you.
এতিয়াও যদি কাৰোবাৰ মনটো বিচাৰ শূন্য হোৱা নাই আপোনালোকে মনকি মাইণ্ডটোৰ পৰা আঁতৰাই সেই ভাৱনাবোৰক দূৰ কৰি কেৱল নাকাৰণ ধৰি লোৱা উশাহ নিশাহৰ প্ৰতি আকৌ মনটো ঘূৰাই আনি এই নাকৰ উশাহ নিশাহ লোৱা তাত নিৱেশ কৰক বন্ধুসকল। ধ্যান কৰা প্ৰত্যেকটো উশাহ নিশাহৰ লগত মনোসংযোগ কৰাৰ যোগেদি আপুনি শান্তি আনন্দ জীৱনত যিমান দুখ কষ্ট সমস্যাৰ মাজত যুঁজিলেও যেতিয়া আপুনি উশাহ নিশাহত মনোসংযোগ কৰিব আপোনাৰ অদৰকাৰী ভাৱনা চিন্তা বিচাৰবোৰ আপোনাৰ পৰা দূৰলৈ যাব আৰু তেনেকৈ আমাৰ কাৰ্মাবোৰ বেলেঞ্চ হ'ব বন্ধু। মনত কেতিয়াও দুঃচিন্তা দুৰ্ভাৱনা আনৰ প্ৰতি সমালোচনা ধৰণৰ বস্তু যেতিয়া কেতিয়াবা মনত উদয় হয় মনত বিভিন্ন ধৰণৰ বিষ চিন্তা উদয় হয় তেতিয়া আপুনি ধ্যানৰত হ'ব কেৱল উশাহ আৰু নিশাহৰ লগত মনোসংযোগ কৰি আপোনাৰ মনক শূন্য স্থিতিলৈ লৈ যাব। কেৱল উশাহ আৰু নিশাহ আৰু আপুনি কেৱল উশাহ লওক আৰু এৰক আমি এখন পৃথিৱীলৈ কেইটামান দিনৰ কাৰণে আলহী হৈ আহিছো বন্ধুসকল। এইটো জীৱন নাটকৰ ৰোল নিভাবলৈ কাৰ্মাবোৰ শেষ আৰু বেলেঞ্চ কৰিবলৈ আমি মাত্ৰ কেইটামান দিনৰ আলহীহে বন্ধুসকল। সেই কাৰো প্ৰতি বিচাৰ নল'ব তাকো আপুনি অযথা কথা তৰ্ক বিতৰ্ক নকৰিব কাৰ্মাবোৰ কমাবলৈ সদায় ধ্যানত বহিব কেৱল ধ্যান ধ্যান আৰু ধ্যান ধ্যানে আপোনাৰ জীৱনলৈ সকলো কাৰ্ম নিউট্ৰেল আৰু বেলেঞ্চত আনিব। Thank you.
কেবল বিচার শূন্য অবস্থা লৈ যাও আর শূন্য স্থিতি, কেবল বিচার শূন্য স্থিতি অবতীর্ণ হৈছে। এইটোৱেই ধ্যানৰ উচ্চতম পথ, সময় যিটো সময় যোগেদি আপুনি অন্তৰ্জ্ঞানেৰে অন্তৰযাত্ৰাত উপনীত হব। অন্তৰ্দৃষ্টিয়ে আপুনি আপোনাৰ নতুন জীৱন লক্ষ্য স্থানলৈ গতি কৰিব পাৰিব। কেৱল উশাহ আৰু নিশাহত মন যায়। পৃথিৱীৰ সৰ্ববৃহৎ ধ্যানটোৱেই হ'ল আনাপানাসতি ধ্যান। বন্ধুসকল, বহুত ধৰণৰ ধ্যানৰ নিয়ম নীতি আছে, বহুত ধৰণৰ ধ্যান ব্যৱস্থা আছে। আটাইতকৈ সুন্দৰ পন্থাটোক আমি অৱতীৰ্ণ হৈছোঁহি। আমি কেতিয়াও যেন ধ্যানৰ পৰা অব্যাহতি নলওঁ। বন্ধুসকল, লাগে যেনেকুৱাই সমস্যাই যেনেকুৱাই দুখ টেনশ্যন নহওক, কেৱল আমি ধ্যানত উশাহ নিশাহত মনোসংযোগ কৰিম। আপোনালোকে ধ্যান কৰি থকা অৱস্থাত বেছি লৰচৰ নকৰিব বন্ধুসকল, কিয়নো আপোনাৰ বিশ্বৰণলৈ দি যেতিয়া আপোনাৰ ইউনিভাৰ্চেলৰ উৰ্জা সোমাই আহে, তেতিয়া কানেক্টেড হয় আমাৰ লগত। সেয়ে আমি বেছি লৰচৰ কৰিলে কেৱল স্থিৰ হৈ শান্ত হৈ উশাহ নিশাহত মানুহ হৈছে।
বন্ধু সকল কেবল উশাহ লওক আৰু উশাহে ৰওক। আমি সকলোৱে একোজন ভাল আত্মা হয় বন্ধুসকল। আজিৰ দিনত আটাইতকৈ সুখী আৰু শান্তিপ্ৰিয় মানুহজন আপুনি হয়। আপোনাৰ একোৱে কমি নাই বন্ধুসকল, অনুভৱ কৰক, কিয়নো আপুনি ধ্যান যাত্ৰাক নিজৰ কৰি লৈছে। আপোনাৰ এইটো বয়সত এই সময়খিনিতে আপুনি ধ্যানক লগ কৰিছে। আমি সকলোৱে আত্মা হয় সেয়ে আমি আত্মাত জীয়াওঁ আহক বন্ধুসকল, শৰীৰত নহয়। আমি শৰীৰৰ সম্বন্ধবোৰক নাচাওঁ বন্ধুসকল, আজিৰ পৰা কেৱল আত্মাত আত্মিকভাৱে চাবলৈ শিকোৱা হওক। প্ৰত্যেকটো জীৱ জীৱিত, প্ৰত্যেকটো প্ৰাণী, পশু পক্ষী চৰাই, সকলো শৰীৰ নাচায়। আমি আত্মাত মনোনিৱেশ কৰোৱা হওক আৰু সকলোকে নিজৰ দৰে প্ৰেম মৰম আদৰ যত্ন দিবলৈ চেষ্টা কৰোঁ আহক বন্ধুসকল। কোনে জানে কোনটো জনমত আপুনি হয়তো এই কুকুৰটোৰ দৰে, হয়তো মেকুৰীটোৰ দৰেই জীৱন নিৰ্বাহ কৰিছিলে। সেয়ে কাকোৱে অন্যায় নকৰিব, কাকোৱে তিৰস্কাৰ নকৰিব, কিয়নো তাৰ মাজত থকা আত্মাটোক সন্মান মৰম আৰু প্ৰেম দিবলৈ চেষ্টা কৰক। কোনে জানে সেই কুকুৰ বুলি ভবা কুকুৰটো বা সেই মেকুৰী বা জীৱটো কোনটো জনমৰ সি কাৰ্মা ভোগ কৰি আছে। আপোনাৰ ধ্যান কৰি থাকোঁতে যদি আপোনাৰ মিউজিক কমি যায়, আপোনাৰ যদি কানেকশ্যনো কাটি যায় বন্ধুসকল, আপুনি আপোনাৰ নিজৰ স্থিতিত কেৱল উশাহ নিশাহৰ লগত মনোসংযোগ কৰি থাকিব। যেতিয়ালৈকে আপুনি সেই স্থিতিত থাকি আৰামদায়ক অনুভৱ কৰিব, তেতিয়ালৈকে শূন্য স্থিতিত যাবলৈ আপুনি চেষ্টা কৰিব। আওয়াজ শুনি আছে? মোৰ আওয়াজ শুনি আছে বন্ধুসকল? কেৱল উশাহ আৰু নিশাহৰ লগত মনোসংযোগ কৰি ৰাখক।
আৰু 5 মিনিট বন্ধু বান্ধৱী হকল কেৱল উহাহ আৰু নিশাহৰ লগত এক হৈ থাকক আৰু 3 মিনিট বন্ধু বান্ধৱী সকল উহাহ লওক আৰু উহাহ এৰক এইদৰে সদায় উহাহ আৰু নিশাহৰ লগত আপুনি নিজক ধ্যানত অৱস্থাত যেতিয়া নিব আপোনাৰ দুখ সমস্যা সকলো পাৰ্দিনৰ পৰা আপুনি ওলাই আহিব পাৰিব আপুনি এইদৰে সদায় ধ্যানত হ'বলৈ চেষ্টা কৰক বন্ধু বান্ধৱী সকল কেৱল উহা আৰু নিশাহৰ লগত মনোহক যোগ কৰি ৰাখক আপোনালোকে এতিয়া ইমান সুন্দৰভাৱে ধ্যান কৰিলে নিজক এটা সুন্দৰভাৱে ধন্যবাদ দিয়ক যে আপুনি আজি এটা সুন্দৰভাৱে ধ্যান অৱস্থাত গ'ল আৰু আজি বিশেষকৈ ধন্যবাদ দিয়ক মহান পতিজী ছাৰক আমাৰ ভিজিবল ইনভিজিবল মাষ্টাৰসকলক আৰু আমাৰ ধ্যানৰত সকলো মাষ্টাৰক ধন্যবাদ কৰিছোঁ মই সুযোগতে আৰু আজি এটা বিশেষ দিন বন্ধুসকল আপোনালোকে জানে আজি টিচাৰ্ছ ডে সেয়ে মই সকলোকে আহ্বান কৰিছোঁ সকলোৱে মনতে ধন্যবাদ কৰক নিজৰ জগতৰ শিক্ষাত দান কৰা সেই গুৰু শিক্ষকসকলক আৰু ধন্যবাদ কৰক আমি আধ্যাত্মিক যাত্ৰাত আধ্যাত্মিক স্কুলৰ যিসকল গুৰু মাষ্টাৰক আমি লগ পাইছোঁ যাৰ পৰা আমি নতুন নতুন শিক্ষাৰে জীৱনৰ কাৰ্মাৰবোৰৰ পৰা আঁতৰ হ'বলৈ আৰু জীৱনৰ এটা সুন্দৰ যাত্ৰাত নিজৰ জীৱনৰ উদ্দেশ্য পাবলৈ যি সক্ষম হৈ আজি এইটো দিনত আমি উপস্থিত হৈছোঁ বন্ধুসকল আজি এই সুন্দৰ দিনটোত টিচাৰ্ছ ডে সুন্দৰ দিনটোত সকলোৱে ধন্যবাদ কৰক নিজৰ নিজৰ গুৰুসকলক প্ৰত্যেকটো মাষ্টাৰক আৰু আমাৰ আধ্যাত্মিক জ্ঞান যাত্ৰাৰ সকলো সহযোগী আমাৰ ভিজিবল ইনভিজিবল মাষ্টাৰক ধন্যবাদ কৰক মনতে বন্ধু বান্ধৱীসকল সকলোৰে ওচৰত চিৰ কৃতজ্ঞ হওক যে আজি আপোনালোকে এই দিনটো সুন্দৰভাৱে উপভোগ কৰিছে
আৰু এইদৰে আপোনালোকে সদায় ধ্যান যাত্ৰাত যাব। এই সময়ত আপোনালোকে হাত দুখন আপোনাৰ চকুৰ ওপৰলৈ আনক আৰু আপোনাৰ নিজৰ স্থিতিলৈ মন ঘূৰাই আনক। আপুনি বহি থকা পৰিৱেশলৈ মন ঘূৰাই আনক আৰু হাত দুখন চকুৰ ওপৰত দি আপোনাৰ এনাৰ্জিটো চকুৰ ভিতৰলৈ ভিতৰলৈ শৰীৰৰ ভিতৰলৈ সোমাই যাবলৈ দিয়ক আৰু সুন্দৰ এটা হাঁহিৰে আপোনালোকে ধ্যান অৱস্থাৰ পৰা নিজৰ স্থিতিলৈ বৰ্তমান স্থিতিলৈ ঘূৰি আহক কোনোবানবীসকল আৰু যিসকলে ধ্যান কণ্টিনিউ কৰিব বিচাৰে সেইসকলে কৰি যাব পাৰে। আৰু ধ্যান উপাওলাই নিজে সদায় জনাৰ দৰে পানী খাব আৰু এই সময়ত যিসকলে আৰু কাৰোবাৰ কুৱেশ্যন আছে কাৰোবাৰ অভিজ্ঞতা ক'বলৈ আছে অকণমান শ্বেয়াৰ কৰক। ৰাতিপুৱা ফোন কৰিলো নালাগিলে নাই অৰ্চনা মেম নেহি মই ৰিংকু কু ফোন কৰিছো ৰুক মই আজি সুন্দৰ পৰিৱেশ প্ৰাকৃতিক পৰিৱেশৰ পৰা আপোনালোকক মেডিটেশ্যন কৰাইছো। সুন্দৰ প্ৰাকৃতিক নদী গুইজান নদীৰ পাৰত প্ৰাকৃতিক উজ্জালৈ আপোনালোকক মেডিটেশ্যন কৰাইছো। ইনাৰ জাৰ্ণিত কোন কোন সোমাইছে হাত দাঙকচোন, কোনোবা সোমাইছে নেকি ইনাৰ জাৰ্ণিত? আছে নেকি আমাৰ এইটো গ্ৰুপত কোনোবা? অঞ্জনা জৈন, ক'ৰ হয় অঞ্জনা জৈন? চেহেৰাটো অকণমান দেখাওকচোন। ৰিংকু মেম নাই নেকি আজি? ফোন লগাই আছো মই। কওকচোন কাৰোবাৰ অভিজ্ঞতা আছে যদি শ্বেয়াৰ কৰক। নিজৰ নিজৰ এইটো আনমিটটো কাটি লওকচোন। শৰণা দেৱী শুনি আছে নে? ৰিংকু মেমে কাটিব পাৰিব। এইটো ৰিংকু মেমে পাৰিব, আমি নোৱাৰিম। নমস্তে, বলি কিয়া বোলা হমকো আনমিউট করিয়া নেই হো রহা ब्यूटी रुको हुँ? मैं करती हूँ मैम। अनम्यूट हो नहीं रहा है। हाँ वही रिंकू रिंकू करेगी उधर से। ब्यूटी हाँ करके देखो तो, आप होस्ट हो ना होगा। मैं करी तो हुआ नहीं। ধ্যান কৰিলো ফাৰ্ষ্ট টাইম, ভাল লাগিলে দেই। আজি বহুত দিনৰ মূৰত অভিজ্ঞতা আছে যদি অলপ
Sorry, sorry. It's okay. Inner journey, tomorrow is no. All of mon ga, all of belek belek hoye ase. Belek belek. Problem. Oh, all.